প্রবে ভারবাসে অযুধানত তিনি আরে প্রভা অতি দবে দেবী অতি রূপবতী আরে প্রভা অতি দবে দেবী রতি রূপবতী আরে লয় লাখে চলিয়াহে সভাৰ ভিতৰ আৰে ৰাম হৰি ৰাম হৰি বোলা নিৰন্তৰ আৰে ৰাম হৰি ৰাম হৰি বোলা নিৰন্তৰ অযোধ্যাৰ ৰাজভগ্নী মই নাম মোৰ প্ৰভাৱতী জ্যেষ্ঠ দাদা মান দাতাই অতি মৰমেৰে মোক কৰিছে ডাঙৰ দাদাৰ অনুমতি নোলোৱাকৈ আহি পালোহি মই ৰাজ উদ্যানৰ মাজত সঁচাকৈ কি যে সুন্দৰী ৰাজ উদ্যানৰ মনোৰম দৃশ্যৰাজি শাৰী শাৰী গছ লতিকা ফল ফুলেৰে জাতিষ্কাৰ কৰি তুলিছে উদ্যানৰ সৌন্দৰ্য কোকিলৰ সুমধুৰ কণ্ঠস্বৰে দুগুণে বহাইছে জেউতি ৰাজ উদ্যানৰ মাজত ৰাজপুখুৰীত ৰাজ অংশবোৰে আনন্দতে কৰিছে জলকীয়া মন পান হৰি নিছে মোৰ এটি পলকতে বহু সময় গ'ল পাৰ হৈ যাওঁ মই নকৰি পলম ৰাজপুৰে মহারাজ বন্তিদেৱ মহারাজ অভিশপ্ত আছিল মোৰ বাবে সেই মৃগয়াৰ দিন কি কুক্ষণত যাত্ৰা কৰিছিলো মই মৃগয়াৰ বাবে যাৰ বাবে ব্ৰাহ্মণৰ ব্ৰহ্মহাপ লোপ লগা হ'ল শিৰ পাতি বেজাৰ নকৰিব মহাৰাজ এইয়া সকলো শ্ৰী হৰি লীলাতেই জগতে বিভুৰ
অদৃষ্টৰ লিখনে কেতিয়াও নহয় খণ্ডন। প্ৰণাম মহাৰাজ। আহা আহা বালক, কোৱা কিবা হেতু অকস্মাতে আহিলা আমাৰ সমীপে? আছে নেকি কিবা প্ৰয়োজন? মহাৰাজ, পূৰ্বৰ শক্তিমতে আজি মই আপোনাৰ লগত পাশা খেলিবলৈ ইচ্ছা কৰিছো। মোৰ লগত পাশা খেলি আপোনাৰ প্ৰতিশ্ৰুতি ৰক্ষা কৰক মহাৰাজ। নিশ্চয় নিশ্চয় বালক, নিশ্চয় মই মোৰ প্ৰতিশ্ৰুতি ৰক্ষা কৰিম। তোমাৰ সমে আজি পাহা খেলত অৱতীৰ্ণ হম। মহাৰাজ, পাখা মানে হল নাশ, তাতে আজি দশমী তিথি, আনহাতে আপুনি দহৰে উপদৃষ্টি পৰিছে। গতিকে মহাৰাজ, মোৰ মতে আজিলৈ পাখা খেল স্থগিত কৰক। কিন্তু মন্ত্ৰীদেৱ, মহাৰাজ, মই যে প্ৰতিজ্ঞাবদ্ধ। মহাৰাজ, সত্য পালন সকলোৰে কৰ্তব্য, কিন্তু সত্য পালন কৰিবলৈ গৈ বিপদক আমন্ত্ৰণ কৰাটো জ্ঞানীজনৰ লক্ষণ নহয় মহাৰাজ। মহাৰাজ, আপুনি প্ৰতিশ্ৰুতিবদ্ধ। আপুনি যদি আজি মোৰ লগত পাশা নেখেলে, মই আপোনাৰ আশ্ৰয় ত্যাগ কৰি আজি এই ৰাজ্যৰে গুচি যাম। কওক মহাৰাজ, পাশা খেলিবনে মোক বিদায় দিব? মন্ত্ৰীদেৱ, মহাৰাজ, আজি মই উপায়হীন। সত্য ৰক্ষাৰ বাবে তোমালোকৰ পৰামৰ্শ মই কৰিছো উলংঘন। মহাৰাজ, আহা আহা বালক, তোমাৰ ইচ্ছাই পূৰ্ণ হওক। মহাৰাজ, পাশাৰ নিয়ম মতে আপুনি এটা পণ ৰাখক আৰু পাশা মাৰক। বালক, মই মোৰ ৰাজ্যৰ সকলো সম্পদ পণ ৰাখিছো। মহাৰাজ, যদি পৰাজয় হয় সকলো তোমাৰ। এইয়া চোৱা, মই পাহা মাৰিছো। ছয় সারি পিসারি, ছয় সারি, ছয় সারি, ছয় সারি। চাওক মহাৰাজ, আপুনি হাৰিলে। এতিয়া ৰাজ ভঁৰাল মোৰ। এবাৰ পুনৰ পণ ৰাখক আৰু পাশা মোক দিয়ক। বালক, এইবাৰ মই ৰাজ্য ৰাখিলো পণ। এইবাৰ মোৰ জয় অনিবাৰ্য। মাৰা মাৰা বালককে, পাশা মাৰা। এবাৰ এবাৰ মোক লাগে 6 আৰু 3। মাৰা পাশা মাৰা মাৰা। চাওক মহাৰাজ, এইবাৰো আপোনাৰে পৰাজয়। মহাৰাজ, বন্ধ কৰক মহাৰাজ এই পাখা খেল।
মহাৰাজ এবাৰ পুনৰ পন্থৰ এই পৰ্যায়তে আপোনাৰ জয় হয় হেৰুৱা সকলো সম্পদ ঘূৰাই পাব আৰু মই পৰাজয় স্বীকাৰ কৰিম বালক এইবাৰ মই ৰাখিলো পণ পাহাত হাৰিলে পুত্ৰ ভাগ্যৰ সমন্বিতে 12 বছৰ খাটিম বনবাস মোৰ বিশ্বাস এবাৰ মোৰ নিশ্চয় জয় হ'ব মাৰা বালক মাৰা ভাল মহাৰাজ মাৰা চাওক মহাৰাজ এইবাৰে মোৰেই বিজয় চুক্তি মতে এতিয়া অৰ্জিত মোৰ আৰু আপুনি 12 বছৰ বনবাস খাটিব লাগিব পিতা পিতা কি নীৰৱ নিস্তব্ধ আজি ৰাজসভা নিজান্বিতা সকলোৰে দেখিছো মলিন বদন পিতা পিতা হৈছে নেকি ৰাজ্যত কিবা অঘটন পিতা মন্ত্ৰীদেৱ সেনাপতি আপোনালোক নীৰৱ কিয় কি হৈছে আপোনালোকৰ বাছা অম্বৰে মন্ত্ৰীদেৱ ঘটিছে ৰাজ্যতে ঘোৰ অমংগল মন্ত্ৰীদেৱ অযোধ্যাৰ প্ৰজা আজি হলি পিতৃহাৰা মহাৰাজে এই বালকৰ হাতত পাকা খেলত সৰ্বোচ্চ হেৰুৱাই 12 বছৰ বাবে হল বনবাসী আমি বাধা দিয়া সত্ত্বেও মহারাজে আমার কথা নুশুনিলে কুমার আমার কথা নুশুনিলে কি শুনালে মন্ত্ৰীদেৱ এনে কঠোৰ বাক্য শুনাৰ আগতে ৰুদ্ধ নহল কিয় কৰ্ণ পথ মোৰ পিতা পিতা এই আপুনি কি কৰিলে পিতা পাখা খেল অনৰ্থৰ মূল বুলি জানিও কিয় আপুনি এই খেলতে অৱতীৰ্ণ হলে ভক্তদা এই কৰিবলৈ তুমি আমাৰ ৰাজ্যতে আশ্ৰয় লৈছিলা আশ্ৰিত হৈ আশ্ৰয়দাতাৰ জীৱনে কৰিলা ধ্বংস ঠিক তোমার জীবনে শতাধিক তোমারে ভক্তদাস নামে শ্রেষ্ঠ মানব কুলত জন্ম লৈ দানৱ প্ৰবৃত্তি তুমি কৰিলা গ্ৰহণে তুমি মানৱ নহয় তুমি দানৱে তুমি ৰাক্ষস মই ৰাক্ষস তুমি ৰাক্ষস মহাৰাজ এনে অপমান মোৰ সহ্য নহয় নালাগে নালাগে মোৰ পাহাৰপন আপোনাৰ ৰাজ্যধন আপুনি ঘূৰাই লওক মই আহিল মহাৰাজ ৰবা বালক তুমি ইয়াৰ পৰা নাযাবা মোৰ সত্য ভংগ কৰাই মোক ৰৌ নৰকত নেপেলাবা মহাৰাজ আপোনাৰ পুত্ৰই মোক বহুত অপমান কৰিলে আপোনাৰ পুত্ৰ শাস্তি প্ৰদান নকৰিলে
মই আপোনাৰ ইচ্ছা ধন ল'বলৈ অপাৰগ। কোৱা বালক, কি শাস্ত্ৰী প্ৰদান কৰিব লাগে পুত্ৰক মোৰ? পিতা, তোমাৰ ইচ্ছা পূৰণ কৰিবলৈ আজি মই বাধ্য। মহাৰাজ, তেন্তে মহাৰাজ আপুনি প্ৰথমতে সত্যপাশত আবদ্ধ হওক। সত্যপাশত? মহাৰাজ, আপুনি ভাবি চিন্তিহে সত্যপাশত আবদ্ধ হওক। আপুনি ঘোৰ ষড়যন্ত্ৰৰ বলি হৈছে মহাৰাজ। ষড়যন্ত্ৰ অনন্ত জ্বালা, তথাপিতো মানধতাই নিজ ধৰ্মৰ পৰা নহৈ বিচলিত। এই বালক, মই সত্য অংগীকাৰ কৰি কৈছো, তুমি যি শাস্তিকে প্ৰদান কৰিবা পুত্ৰক মোৰ, পিতা, সেই শাস্তিকে মই কৰিম প্ৰদান। তেন্তে মহাৰাজ আপোনাৰ পুত্ৰই 12 বছৰ অজ্ঞাতবাস খাটিব লাগিব। নাই বালক, এনে নিদাৰুণ আঘাত নিদিবা মোক। পুত্ৰৰ শ্ৰীমুক্তৰ খনৰ অবিহনে নোৱাৰো থাকিব মই। যদিও মই সত্যৰ পাশত আবদ্ধ, তাৰ পৰিৱৰ্তে অন্য শাস্তি কৰা প্ৰদান। তথাপিতো মোৰ পুত্ৰক বুকুৰ পৰা কাহিনী নিবা বালক, মোৰ বুকুৰ পৰা কাহিনী নিবা। শৰণত ধৰি মই কৰিছো মিনতি। ৰাজক, আপুনি সত্যত আবদ্ধ। যদি সত্য ৰাখিব নোৱাৰে মোক বিদায় দিয়ক। ধৈৰ্য ধৰক পিতা, আপুনি অধৈৰ্য হলে আইক কোনে সান্তনা দিব? শুনক পিতা, শুনাহে সভাসদ সকল। পিতৃ সত্য ৰক্ষাৰ হেতু অযোধ্যা নৃপতি মানধাতাৰ জ্যেষ্ঠ পুত্ৰ অম্বৰীষে 12 বছৰৰ অজ্ঞাতবাসৰ শাস্ত্ৰী লালুখীৰ পাতি পিতা, পিতৃ ধৰ্ম ৰক্ষা কৰা কৰ্তব্য পিত্ৰৰ। আজি মই আপোনাৰ সত্য ৰক্ষাৰ হেতু ওলালো বনলৈ। হে পিতা, কৰক আশীৰ্বাদ, উজ্জ্বল কৰিব পাৰো যেন মই আপোনাৰ নাম। পিতা, পিতা, তই মোৰ বুকুৰ মাজলৈ পিতা, চাই লওঁ মুখনি তোৰি পিতা, তোৰ বগীয়া পিতৃ মই তোৰ। মোৰ বাবেই তই বহুত কষ্ট
সমস্ত স্বীকাৰ কৰিব লাগিব পিতা পাৰ যদি ক্ষমা কৰি দিবিয়ে অবগা পিতা পিতা তেনে কথা কৈ নিদিব মুকি অন্তৰত দুখে আপুনি মোৰ আৰাধ্য দেৱতা পিতা স্বৰ্গ পিতা ধৰ্ম পিতাহি পৰমং তপ প্ৰীতৰি প্ৰীতিমা পন্নে প্ৰিয়ন্তে সৰ্বদেৱতা হে পিতা তে মোক আপোনাৰ চৰণৰ ধূলি আনন্দেৰে ও পিতা আনন্দেৰে মোক দিয়ক বিদায় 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 পিতা বিদায় বিদায় মন্ত্রী দে বিদায় বিদায় সেনাপতি বিদায় পিতা পিতা বিদায় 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 পিতা বিদায় পিতা বিদায় হে অযোধ্যার প্রধান বিদায় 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 মহারাজ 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 শিবল মহারাজ শিবল পুত্র মোর তোর তুলনায় হারাই গল অন্ধকারের দিহতে হে ধরণী এতিয়াও স্থিৰে আছা কিয় শিলাবৃষ্টি উল্কাপাতে ভূমিকম্প সকলো নীৰৱ কিয় হে পুৰন্দৰ কত তোমার পর্চা গাতে কে করি দিয়া মোর জীবন ধৈর্য ধরক মহারাজ ধৈর্য ধরক বিধির বিধানে লয় কন্নন ধন্য ধন্য মহারাজ এটা পুত্র ভাগ্য সম্বন্ধিতে বনরে কৰকম কিন্তু মন্ত্ৰীৰ সেনাপতি যাব নোৱাৰিব আপোনাৰ লগত 12 বছৰ বনবাসৰ অন্তত পুনৰ হ'ব আপুনি অযোধ্যাৰ ৰজা এতিয়া মই আহিলো হে মহাৰাজ মই কি শুনিছো আপুনি বোলে পাখতে ৰাজ্য ধৰি সকলো হেৰুৱাই হ'ব বনবাসী আৰু প্ৰাণৰ পাছা অম্বৰীকক দিলে ঐক্যতে এয়া সঁচা জানো মহাৰাজে কওক মহাৰাজে আপুনি নিমাত কিয় এয়া সঁচা নে মিছা সঁচা নে মিছা সঁচা নে মিছা
হলো আমি 12 বছরের পাপের পদ পাখি প্রাণ মম উত্তম পরিহক 12 বছরের পাপে দিল আজ্ঞাত উনালে এনে দারুণ পানি সম্পর্ককে দিলে ঐক্যত বাকে সম্পর্কে রানী জীবন পরা অস্তি দিয়া নিষ্ঠুর নিদারুণ স্বামী মই তোমার মোর বাবে অযোধ্যার ভাগ্য রবি তোপ কল করাল রানী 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 উঠা উঠা রানী তুমি তুমি নিবাদ কিয় রানী রানী মোৰ নৃত্য ভংগ কৰিলে মই আৰু থাকিব নিবিচাৰো নাই মই আৰু থাকিব নিবিচাৰো নাই মই চিৰনিদ্ৰ খাব তুমি কিয় এনে নিধারণ মনত আবদ্ধ হলা মোৰ মতে সেয়া কোনোবা চক্ৰান্তকাৰী অভিপন্দিকাৰী সকলো শ্ৰী হৰিৰ ইচ্ছা সেনাপতি মহাৰাজ হৃদয়ৰ ক্ষণ মোৰ হল সমাগত মহাৰাজ লোৱা মন্ত্ৰীদেৱ এই মোৰ শিৰৰ পোহৰ ভক্তদাসক কৰিবা প্ৰদান ভক্তদাসৰ লগ হৈ ভালদৰে পালিবা প্ৰজা কিয়তে ভাগ্যতে কৰিছিলো যদি মই তোমালোককে ক'ত বাক্য প্ৰয়োগ আজি এই বিদায়খনতে যাবা পাহৰি ভগৱানৰ ওচৰত কৰিছো প্ৰাৰ্থনা ৰাখে যেনে
প্ৰভুৱে মংগলে আপোনাৰ হ'ব। মহাৰাজ বিদায়ৰ ক্ষণত দিয়ক মোক আপোনাৰ চৰণৰে তোলা, দিয়ক মোক আপোনাৰ চৰণৰে তোলা। দুখী নকৰিবা সেনাপতি, দুখী নকৰিবা। ৰাণী আশা, প্ৰভা, বোলা ৰাজদেশপুৰত খুলি থৈ ৰাজআভৰণ সপৰিয়ালে আমি বনলৈ কৰো গমন। বিদায় বিদায় পন্থীতে বিদায় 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 অযোধ্যার প্রজাপুঞ্জ বিদায় বিদায়। মোদ দুখে সরি যাহি অযোধ্যারা জন সঙ্গে সদে পুত ভারসা বিখা বিত সঙ্গে সদে পুত ভারসা বিখা বিত মনে মনে চিন্তা করে হরির চৰণ ৰাম হৰি ৰাম হৰি বোলা সৰ্বজন ৰাম হৰি ৰাম হৰি বোলা সৰ্বজন। প্ৰতিহিংসাৰ তীব্ৰ দমনলৈ দহিছে হৃদয়, ঘনে ঘনে বিচাৰিছে হৃদয়ে অযোধ্যাৰ পতন। মন্ধতাৰ বুকুৰ শুনি কৰিলে মনতে মন্ধতাৰ ৰাজসভাত কোৱা সেই অপমানৰ কথা অন্তৰত জ্বলি উঠে প্ৰতিশোধৰ তীব্ৰ দাবাগ্নি। নকৰিবা চিন্তা, অতপরে শীতল করিম তোমার উত্তপ্ত রক্ত। মন্ধতার হিমাদ্রি ভদ্রি উৎসখীর অবনত করাম
তোমার পদতে অযোধ্যার রাজ সিংহাসনে তুলে দিম তোমার হাততে। সেনাপতি দৈত্যরাজ, প্রস্তুত নেবর বিপুল বাহিনী, করিব পারণময় যুদ্ধযাত্রা অযোধ্যার বিরুদ্ধে। দৈত্যরাজ, ফুল খেল, থাল তরোয়াল, মুখল মুদ করে হুহর্চিত্ত আজও আসে দানব বাহিনী। ওরাও কাদেক প্রলয়ার কাল মূর্তি ধরি বিখাসর বিখাসর তাণ্ডবনৃত্য করি অযোধ্যার মন্থর বুকুর তপ্ত রক্তেরে রাজ অভিষেক পাতো গান্ধার রাজার। দৈত্যরাজ আৰু গান্ধাৰাজৰ জয় হওক। কোন তুমি? কিবা প্ৰয়োজন আমাৰ কাষত? দৈত্যৰাজ, মই অযোধ্যাৰ প্ৰজা, নাম মোৰ কনচুকী। অযোধ্যাৰ প্ৰজা? কিবা হেতু আহিছ তই? নাজাননে অযোধ্যা আমাৰ চিৰশত্ৰু? জানো জানো গান্ধাৰাজ, অহা নাই মই শত্ৰুৰূপে, আহিছো হিতাকাংক্ষী হৈ তোমালোকৰ। আনিছো এটি বাৰ্তা তোমালোকলৈ। শুনা তেন্তে, অযোধ্যা ৰাজা মান্ধাতাই হেৰুৱাই ৰাজ্যধন সপৰিয়ালে বনলৈ কৰিলে গমন, আৰু এই সুযোগতে অযোধ্যা আক্ৰমণ কৰি অযোধ্যাৰ ৰাজসিংহাসন কৰা হস্তগত। এই বাৰ্তা দিবলৈকে আহিলো মই এতিয়া বিদায় মাগিলো। মিলিছে মহা সহায়কামী শক্তিহীনে অযোধ্যা অতিকে সখা এই সুযোগতে আক্রমণ করে অযোধ্যা অধিকারী করে লও অযোধ্যার রাজ সিংহাসন। অসা সখা মিলিছে সুবর্ণ সুযোগ, শরীরে প্রত্যেক শিরাই শিরাই তপ্ত রক্ত হয়েছে প্রবাহিত। বলা বলা সকলো বজাই প্রলয় ভেরি বিজয় দুন্দুভি বীর দর্পে যাত্রা করো অযোধ্যাপুরে। সেনাপতি জয়ধ্বনি, দানবর জয়ধ্বনি প্রতিধ্বনিত হৌকে অযোধ্যাপুরে। জয় দৈত্যরাজ লবণর, জয় দৈত্যরাজ লবণর, জয় গান্ধার রাজার, জয় জয় জয়। যুদ্ধ যাত্ৰা কৰিছনে দৈত্যৰ ৰাজন, সঙ্গে চলে গান্ধাৰাজ ক্ৰোধান্বিত মন, সঙ্গে চলে গান্ধাৰাজ ক্ৰোধান্বিত মন। কতক্ষণে পাইলা গয়া অযোধ্যা নগৰ, ৰাম হৰি বোলে সৰ্বনর, ৰাম হৰি বোলে সৰ্বনর। অযোধ্যাপুর, কিন্তু কেউ দেখো অযোধ্যা নীরবে নিস্তব্ধ। হয়তো আমার আগমনের বাতই পাই অনাল সকলো রাজ্য ত্যাগ করে
বলে পরাজিত কৰিব নোৱাৰে অযোধ্যা অৱত্যৰ লৈছো সহায় সুন্দৰ এতিয়াও দিওঁতোক মই হিত উপদেশ উঠি যা নিজ ৰাজ্যলৈ পাহৰি নাযাবি অতীতৰ পৰাজয়ৰ কাহিনী আৰু তাৰে প্ৰতিশোধ ল'বৰ নিমিত্তে গন্ধৰ আজি উপস্থিত অযোধ্যাত তোৰ ৰক্তৰে খেলিব ফাকুৱাত গান্ধাৰে সখা ঈশা পৰাক্ৰমণ সে হওক মন্ত্ৰীদেৱ লাগিলে ঘূৰৰ অতি ভয়ংকৰ লাগিলে ঘূৰৰ অতি ভয়ংকৰ ৰণ ভৰে গো যুদ্ধা কম্পে খৰা থৰ ৰণ ভৰে ও যুদ্ধা কম্পে খৰা থৰ হেন জানি নৰলোকে এৰিয়া পাত কষা ৰুগদা কি বোলা ৰাম ৰাম পাত কষা ৰুগদা কি বোলা ৰাম ৰাম নোৱাৰি কৰিব ৰণ পলাল সকলোতে শিগালৰ দৰে মই মোৰ প্ৰতিশ্ৰুতি কৰি ৰক্ষা আজি হন্তে হল তুমি বিশাল অযোধ্যাৰ অধীশ্বৰ তোমাৰ কাৰণে অনেক কল্পনা মোৰ বাস্তৱতে হল পৰিণত তাৰ বাবে চিৰা কৃতজ্ঞ হৈ ৰমে তোমাৰ ওচৰতে এতিয়া বোলা সখা আৰোহণ কৰোঁগৈ অযোধ্যাৰ ৰাজসিংহাসন বোলা সখা প্ৰথমতে ৰাজসিংহাসন কৰিম আহৰণ আৰু তাৰ পাছতে মনৰ ক্লান্ত দূৰ কৰিবৰ বাবে দুয়ো যাম অৰণ্যৰ মাজে চিকাৰৰ হেতু বোলা সেনাপতি লিখিত পথে নাজানো কোন দিশে দাদাপতি কৰিলে গমন বাৰু খন্তেক মই ইয়াতে কৰো অপেক্ষা বনৰ মাজত কোনোবা ৰূপৱতী নাৰী যাওঁ আগবাঢ়ি পৰিচয় লওঁ কলনো দেওঁ
তুমি কিবা হেতু আছাহি এই নিৰ্জন বনতে একাকিনী হয় কোন কোন আপোনালোক তাৰ আগতে কোৱাহে কাঞ্চন প্ৰতিমা কোন তুমি কিবা পৰিচয় তোমাৰ হে বীৰপুৰ দয়াৰ প্ৰতীক সূৰ্যপংখী ৰজা অযোধ্যাৰ মান ঢাকাৰ ভক্তিময় নাম মোৰ প্ৰভাৱতী এতিয়া কওক কোন আপোনালোক অযোধ্যাৰ মানধাতাৰ ভগ্নী তুমি শুনা দেৱী নাম মোৰ গান্ধাৰ আৰু এয়া মোৰ মিত্ৰ লৱণ শিকাৰ বিচাৰি আমি ভামিছো অৰণ্যতে কিন্তু নপৰিল শিকাৰ আমাৰ ভাগ্য বলে শিকাৰ হলা তুমি আমাৰ লৈ যাম তোমাকে আমাৰ লগত তই তেন্তে সেই মৃত্যুদোহী গান্ধাৰ পাপমতী পাপ চকুৰে নাচাবে মোক নতুবা সতীৰ কুপানলত পৰি দগ্ধ হবি তই দগ্ধ কৰা দেৱী তোমাৰ ৰূপ যৌৱনে ইতিমধ্যে আমাক কৰিছে দগ্ধ শুনা হেৰা কাঞ্চন প্ৰতিমা ত্যাগ কৰি অভিমান দিয়া আমাক প্ৰেমালিংগন পাপমতী নুভুলবি আৰু তই এনে খিনি দেবচোন পশুৰ আকৃতি তহঁতি কৰিছ ধাৰণ তহঁতৰ এই পাপ মুখত মই কৰূপ দেখাওঁ ইমান দম্ভিক ৰমণী চাও বাৰু কোনে ৰক্ষা কৰে আমাৰ হাতৰ পৰা ধৰা এই ৰমণীকে আহা দেৱী আহা ৰক্ষা কৰিবলৈ আজি কোনো নাই দেৱী ৰক্ষা কৰা দাদা মুকি কাল পৰা হাতৰ পৰা আজি মন
নাহি কে নিষ্ঠা কৈত গাছা গাদা মোৰ পৰা গুধাৰ আৰে দৈত ৰখা তত মোৰ নাহি কে নিস্তাৰ দেবী আহা দিয়া আমাকে প্রেম লিঙ্গন সাবধান পশুহত কিয় অবলা নারীর প্রতি করিছ নির্যাতন কোন তই কিয় মোৰ শুভ কাৰ্যত চেপেঘাত গুচি যা মূৰ্খ ইয়াৰ পৰা অধম বৰ্বৰ হতে অবলা নারীর উপর নির্যাতন করি দেখছ বীরত্ব তহতর আছে যদি শক্তি আগে মুখ পরাজিত করি লৈ যা রমণী বেশ হখা হখা আগে একে বধ করি দূর কর পথর কান্তাগে বেশ হে কুমাৰ কৰিলা উদ্ধাৰ মোক মহাসংকটৰ পৰা তাৰ বাবে চিৰকৃতজ্ঞ মই তোমাৰ ওচৰত দেৱী এয়া মোৰ ধৰ্ম বাৰু কোৱাচোন কোন তুমি কিবা হেতু এই অৰণ্যৰ মাজত পথহৰা ভাগ্যৰ দুখত বনবাসী আমি দাদাক বিচাৰি হেৰুৱালো মই অন্বেষিত পথ নাজানো দাদাহঁতে কোন দিশে কৰিলে গমন আৰু অযোধ্যা ৰজা মান দাতাৰ ভক্তিময় নাম মোৰ প্ৰভাৱতী Perdeu! কুমাৰ ভগবান আজি তোমালোকৰ এনে অৱস্থা পেহিদেউ ক'ত মোৰ পিতা মাতা আৰু ক'ত আছে মোৰ এই ভাতৃ মুচুকুন্দ পুৱাই ওলাই গ'ল দাদাহঁত কুটিৰৰ পৰা নাজানো বাচা কোন দিশে কৰিলে গমন বলা পেহিদেউ যাওঁ আমি পিতা মাতাক বিচাৰি বলা বাচা
নাথ কিমান সহিম আৰু এনে দুখ যন্ত্ৰণা নাথ চাওকচোন বাছাৰ মুখখনিলৈ উজ্জ্বল মুখখনি তাৰ কেনেদৰে ম্লান পৰি গ'ল সেই বাছাই বাস কৰিছিল সোণৰ কাৰেগতে সেই বাছাই সোণৰ শয্যাতে কৰিছিল শয়নে সেই বাছাই আছে অৰণ্যৰ মাজতে কটাইছে জীৱন হে ভগৱান কিয় প্ৰভু কিয় তুমি ইমান নিষ্ঠুৰ কিয় প্ৰভু ক্ষান্ত হোৱা ৰাণী ক্ষান্ত হোৱা মিছতেই ভগৱানক নকৰিবা দোষাৰোপ তোৰ ভগীয়া মই মোৰ বাবেই তোমালোকে এনে দাৰুণ যন্ত্ৰণা ভোগ কৰিব লগা হৈছে ৰক্ষা কৰা পলাইছো আজি তোক মহাশক্তিৰ ওচৰত বলি দিম মহাৰাজ মোক ৰক্ষা কৰক মহাৰাজ ৰক্ষা নাই আজি তোৰ মোৰ হাতত ৰবা কোন তোমালোকে কি কাৰণে এনেদৰে কৰিছা কন্দল মহাৰাজ মই এজন সাধাৰণ প্ৰজা এই ব্ৰাহ্মণে মোক দেৱীৰ আগত বলি দিব খুজিছে মোক ৰক্ষা কৰক মহাৰাজ মোক ৰক্ষা কৰক হে ব্ৰাহ্মণ দেৱ কোৱাচোন ব্ৰহ্ম হত্যা জানো মহাপাপ নহয় মই সেইবোৰ একো নাজানো মই দেৱীৰ চন্দিকাৰ ভক্ত দেৱীৰ আশা পূৰণ হোৱাটো মোৰ কৰ্তব্য এওঁৰ জীৱনৰ পৰিৱৰ্তে যদি অন্য বস্তু দিওঁ তেন্তে দেৱী সন্তুষ্ট হ'বনে বাৰু তুমি সত্য পাশত আবদ্ধ হৈ এওঁৰ পৰিৱৰ্তে যিহকে বিচাৰো তাক দিম বুলি কোৱা তেন্তে এওঁক মুক্তি দিব পাৰো সত্য পাশত আবদ্ধ হৈ পুনৰ অনুৰ্ধক নকৰিব নাথ মোৰ বিশ্বাস এওঁলোক কোনোবা মায়াবী আপোনাক কৰিছে চালনা ওকে বাধা নিদিবা ৰাণী মোক বাধা নিদিবা শৰণাগতক ৰক্ষা কৰা মোৰ প্ৰধান কৰ্তব্য হে ব্ৰাহ্মণ দেৱ সাক্ষী কৰি অৰণ্যৰ জীৱ জন্তু তৰু তৃণগণক স্পৰ্শ কৰি পুত্ৰ হত্যাৰ শৰীৰ সত্য তিনি সত্য খাই কৈছো মই এওঁৰ জীৱনৰ পৰিৱৰ্তে যিহকে বিচাৰা তুমি তাকেই মই দিম তোমাক উত্তম তেন্তে এওঁক মই মুক্তি কৰিলো যোৱা তুমি এতিয়া শুনা ৰাজন মোক মানুহৰ সলনি মানুহ লাগে মোক তেওঁৰ জীৱনৰ পৰিৱৰ্তে তোমাৰ এই শিশুটিৰ কলিজা লাগে ব্ৰাহ্মণদেৱ হে ব্ৰাহ্মণ এই আপুনি কি বিচাৰিছে মাতৃৰ বুকুৰ পৰা কিয়
কিয় আঁচুৰি দিব বিচাৰিছে নিজ পুত্ৰকে মই আপোনাক আগতেই কৈছিলো ব্ৰাহ্মণৰ চাতুৰি কথাত ভুল নাচাব এওঁ ব্ৰাহ্মণ নহয় ব্ৰাহ্মণৰ ৰূপতে কোনোবা নৰৰ ৰক্ত পিপাসুৰাই খাওক হে ব্রাহ্মণ দেব ক্ষমা করা মোক একোনাই মোৰ এই জীৱনত ধন জন ঐশ্বৰ্য বিভূতি সকলো হেৰুৱালো মই একমাত্ৰ পুত্ৰ ভাজ্যাৰ মুখ চাই আছো জীয়াই কৰিছো মিনতি নিদিবা কাহি পুত্ৰকে মোৰ বুকুৰ পৰা পুত্ৰৰ পৰিৱৰ্তে মোৰে কলিজা কৰা ভক্ষ নাই ৰাজন তোমাৰ কলিজা মোক নালাগে পাৰা যদি সত্য ৰক্ষা কৰি তোমাৰ পুত্ৰৰ কলিজা দিয়া আৰু যদি নোৱাৰা সত্য ভংগ কৰি নৰকগামী হোৱা সত্য ভংগ কৰি পিতাক মই নৰকামী হ'বলৈ নিদো কদাপি পিতা আপুনি দুখ নকৰিব সত্যৰ পৰা বিচলিত নহ'ব মোৰ জীৱনৰ বিনিময়ত যদি কাৰোবাৰ জীৱন ৰক্ষা হয় সেয়ে যে পিতাপন ভাগ্যৰ কথা মোক হত্যা কৰি মোৰ কলিজা ব্ৰাহ্মণক দি আপোনাৰ কাৰ্য কৰক অকমান্য অপদার্থ পিতৃময় তোরি পার যদি ক্ষমা করে দিবি নহয় কেতিয়াও সম্ভৱ নহয় পুত্ৰক হত্যা কৰাৰ আগতে আপুনি মোক হত্যা কৰকে পাতি হৈ চাব নোৱাৰিম মই পাতি হৈ চাব নোৱাৰিমে পুত্ৰৰ মৃত্যুদেহ তোমাৰো চাব কৰিম ৰাণী সত্য ৰক্ষাৰ বাবে তোমাকো মই কৰিম হত্যা আজি মই কাৰো স্বামী নহয় কাৰো পিতৃ নহয় আজি মই দিয়া ব্ৰাহ্মণ হস্ত দিয়া প্ৰথমতে মই তোমাক হত্যা কৰিম তাৰ পাছতে পুত্ৰ হত্যা সৰ্বশেষত আত্মহত্যা সাজু হোৱা ৰাণী সাজু হোৱা মৃত্যুৰ বাবে সাজু হোৱা মৃত্যুৰ বাবে নিবিচাৰো চাব মই নাৰী হত্যা মোক লাগে কেৱল তোমাৰ পুত্ৰৰ কলিজা নাৰাজন প্ৰথমে ৰাণীক গছজোপাত বান্ধি থোৱা
তাৰ পাছত পুত্ৰক হত্যা কৰা। তুমি ঠিক কৈছা ব্ৰাহ্মণ, তুমি ঠিক কৈছা। প্ৰথমতে মই ৰাণীক বান্ধি থওঁ। আহা ৰাণী, আহা ৰাণী, আহা ৰাণী, মুচুকুন্দ, এইবাৰ সাজু হোৱা তুমি। সাজু আছো পিতা, আপোনাৰ কাৰ্য কৰক সম্পাদন। চোৱা হে জগতবাসী, চোৱা হে স্বৰ্গৰ দেৱতা, চোৱা মোৰ পিতামহসকল, সকলোৱে চোৱা নীৰৱে ধৰ্মৰ মহিমা। সত্য ৰক্ষাৰ বাবে মন্দাতাই আজি নিজ পুত্ৰক কৰিব হত্যা। কি তোমালোক সকলোৱে কিয় চকু ঢাকি ধৰিছা? বুজিছো, তোমালোকে মোক ঘৃণ কৰিছা। বায়ুকুণত ভীষণ ধুমুহা, অগ্নিকুণত ভীষণ অগ্নি জ্বলি উঠিছে। কি ভীষণ প্ৰলয়, মায়াৰ প্ৰহেলিকা। ইখান কোণৰ পৰা কোনো এক নাৰী মূৰ্তিয়ে মোৰ পুত্ৰ ৰক্ত পিবৰ বাবে উদ্যত হৈছে। ৰবা দিম মই মোৰ পুত্ৰ ৰক্ত দিম। খন্তেক অপেক্ষা কৰা, খন্তেক অপেক্ষা কৰা। নোৱাৰো, মই মোৰ পুত্ৰকে হত্যা কৰিব নোৱাৰো। ৰাজন, বহুত পলান হ'ল, মই আৰু খন্তেকো ৰ'ব নোৱাৰো। মোক মোৰ প্ৰাপ্য দি বিদায় দিয়ক। দিম ব্ৰাহ্মণ, নিশ্চয় দিম। তুমি মোৰ চকু বান্ধি দিয়া। চকুৰে চাই মই মোৰ পুত্ৰক হত্যা কৰিব নোৱাৰো ব্ৰাহ্মণ। তুমি মোৰ চকু বান্ধি দিয়া। সাজু তই মৃত্যুৰ বাবে? সাজু আছো পিতা। অস্ত্ৰ তই কপিছ কিয়? নকপিবি। তই পুত্ৰৰ বুকু ভেদ কৰিব লাগিব। হৃদয় তই কান্দিছ কিয়?
নাকান্দিবি নাকান্দিবি নিষ্ঠুর হ পাখান হ মুশুকুন্দ পিতা মুশুকুন্দ পিতা মুশুকুন্দ পিতা মুশুকুন্দ পিতা জয় শ্রী হরির এ দেখা দেখা সর্বসর ঈশ্বর লীলা ধর্ম রক্ষা হে তু রাজা পুত্রক ব্রাহ্মণ তোমার পাই বলো ধন্য ধন্য রাজন তোমার যক কীর্তি চিরদিন থাকিব ধৰা Basa! Basa! Hey! Hey! Basa! Hey! Bisawaki! Swa! Pita Puttari! Mara! তোমালোকেও এনে তরে পুত্র করিবা বড় এনে তরে পুত্র করিবা বড় পূজা পূজা ওর পুত্র করতেছে পয়সা আমার কবিশ্বাস খাক খাক সকলে মোর পুত্রে তেজার মহিমা ভাষা রানী রানী কোথা কোথা রানী আমার বাসা পরি আছে তুমি বাগরি আমার আমার বাসার মৃত্যু হওয়া নাই রানী আমার বাসার মৃত্যু হওয়া নাই বাসার মুখখানে তোমার পালে চাই আছে আমার বাসার টোপনি গৈছে আমার বাসার টোপনি গৈছে কোৱা বাসা তুমি তুমি বৰ ক্লান্ত তুমি বৰ ক্লান্ত বাসা তুমি তুমি বৰ ক্লান্ত বাসা বাসা
এই বাসা মাতো বাসা এবার এবার কই মুখে পিতা বলি মাতো বাসা পিতা বলি হে জগৎবাসী হে জগৎবাসী তোমালোক তোমালোক কোনোবাই মোৰ মোৰ বাছাৰ নিদ্ৰা ভংগ কৰিব পাৰিবানে আহা আহা আগবাঢ়িয়া মোৰ বাছাৰ নিদ্ৰা ভংগ কৰি দিয়া মোৰ বাছাৰ নিদ্ৰা ভংগ কৰি দিয়া নোৱাৰা নোৱাৰা কোনেও নোৱাৰা মোৰ বাছাৰ নিদ্ৰা ভংগ কৰিব কোনেও নোৱাৰা কোনেও নোৱাৰা কোনেও নোৱাৰা আমি আৰু কাৰো লাভ নাই মাতৃৰ চেতন ঘূৰি অহাৰ আগতে লৈ যাও উত্তৰ মৃতদেহ সৎকাৰৰ হেতুত লৈ যাও আরে পুত্র রে কুলে রোয়া মানহানা রাজর আরে সৎকার হেতু চলে বিষাদিত মন আরে সৎকার হেতু চলে বিষাদিত মন আরে দেখা দেখা সর্বসর ঈশ্বর লীলা সমস্ত মাঝে ডাকি হরি হরি বোলা আরে সমস্ত মাঝে ডাকি হরি হরি বোলা মহাৰাণী মহাৰাণী তোমাৰ স্বামীয়ে তোমাৰ পুত্ৰক হত্যা কৰি মৃতদেহ শ্মশান ভূমিলৈ লৈ গৈছে ৰবা মই তোমাক মুক্ত কৰি দিছো যোৱা তুমি শ্মশান ভূমিলৈ মোৰ পুত্ৰকে হত্যা কৰিলে মোৰ বাচ্চা মুকুন্দ মোৰ স্বামী মোৰ পুত্ৰকে
কৰিলে মোৰ স্বামী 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 ধন্য ধন্য মানধাতা তোমাৰ এই পৰীক্ষাৰ কীৰ্তি চিৰদিন জিলিকি থাকিব ধৰাৰ বৈক্যত ইয়াতেই পুত্ৰৰ শেষ কৃত্য সম্পন্ন কৰিব লাগিব কোন তই তোৰ দেখোন এইটো মৃতদেহ পুৰিবি নেকি হয় ডাঙৰীয়া কিন্তু তাৰ আগতে তই মোক খৰচ দিব লাগিব এক স্বৰ্ণ মুদ্ৰা তেতিয়াহে তই দাহ কৰিব পাৰিবি এক স্বৰ্ণ মুদ্ৰা কিন্তু ডাঙৰীয়া বৰ্তমান মোৰ হাতত একোৱেই নাই মই বৰ বিপদত পৰিছো মোৰ প্ৰতি দয়া কৰি মোৰ এই পালক পোনাটোক সৎকাৰ কৰি মোক উদ্ধাৰ কৰক মই প্ৰতিশ্ৰুতি দিছো ভৱিষ্যতে আপোনাৰ ঋণ মই কৰিম পৰিশোধ হ'ব ঠিক আছে মই তোমাৰ এই দাহন কৰিম কিন্তু মোক দাহ কৰিবলৈ খৰি আনি দিব লাগিব হ'ব ডাঙৰীয়া আপুনি অপেক্ষা কৰক মই এতিয়াই খৰি আনি দিম ঠিক আছে যোৱা চান্দাল এয়া মই খৰি আনিলো চান্দাল মোৰ পুত্ৰৰ মৃতদেহ কলাই গল মোৰ পুত্ৰৰ মৃতদেহ চান্দালো যে ইয়াত নাই হে প্ৰভু এয়া তুমি মোৰ লগত কি চালনা কৰিছা পুত্ৰৰ দাহ কৰাৰ পৰাও কিয় মোক বঞ্চিত কৰিলা কিয় এতিয়াও জীয়াই ৰাখিছা মোক কিয় মাৰি নিয়া নাই আপোনাক মই হত্যা কৰিম আপুনি মোৰ পুত্ৰক হত্যা কৰিছে দিয়কে আপুনি মোৰ পুত্ৰক উলিয়াই দিয়কে নহলে আপোনাক মই আজি হত্যা কৰিম
মোৰ পুত্ৰ ক'ত নাথ মোৰ পুত্ৰ ক'ত নাথ কান্দিবা নাকান্দিবা ৰাণী নাকান্দিবা চোৱা জগতৰ অহনীয় জ্বালা অহনৰ বাবে আমাৰ সৃষ্টি তেন্তে নাথ এই অসহনীয় জ্বালা নিবাৰণ কৰি দগ্ধ প্ৰাণ আজি কৰক শীতল দগ্ধ প্ৰাণ দগ্ধ প্ৰাণ শীতল কৰিম প্ৰিয়ে দগ্ধ প্ৰাণ শীতল কৰিম আজি মই নিজ হাতে তোমাক হত্যা কৰি তাৰ পাছত নিজকে নিঃশেষ কৰি দূৰ কৰিম সংসাৰৰ জ্বালা নাথ ৰাখি দিছো হিয়া পাতি দূৰ কৰকে সংসাৰৰ জ্বালা দূৰ কৰক Tante! Hajo hoa Rani! Mৃত্যুৰ বাবে শান্ত হোৱা মানধাতা ঈশ্বৰ পৰম বিষ্ণু সচিদানন্দ বিগ্ৰহ অনাদি ৰুধিৰ গোবিন্দ সর্ব কারণ কারণ নারী হত্যা করি আর জীব নালাগে মহাপাপ কি গোলক কিশোর চাপ চাপ কাজী অতদিনে হৃদয়ত স্থাপি করি আছো ধ্যান সেই প্রভু জগৎ কর্তা উপস্থিতি আমার সন্মুখত হে প্রভু ভক্তির অঞ্জলি ঢালি দিছো তব পদ পঙ্কজ নমো নমো প্রভু মোর অগতির গতি তোমার শরণে প্রভু সহস্র প্রণতি দয়া করি দেখা দিলা তুমি ভগবান স্থান দিয়া প্রভু মুক শরণে তো ওঠো মোর পরম ভক্ত রাজা মানধাতা আমার এই চরণ চিন্তা করি সাৰ্থক কৰিলা জীবন দুখ ৰাত্ৰিৰ তোমাৰে ঘটিল অৱসান বিধি বিধান ৰাজা বহু কষ্ট পালা জীৱনত
আমাৰ এই নিৰ্দেশত ৰাহু কেতুৱে ভিন্ন সময়ত ভিন্ন ৰূপেৰে তোমাক কৰিলে পৰীক্ষা। শুনা শুনা ৰাজন, তোমাৰ ৰাজ্যত ভক্ত দাস ৰূপে আমি আছিলো নিজে। প্ৰভু দেৱঋষি নাৰদে কনচুকী নামেৰে আছিলে অজ্ঞাত। উত্তীৰ্ণ হলা তুমি আমাৰ ধৰ্ম পৰীক্ষাত। হৌৱা চোৱা তোমালোকৰ পুত্ৰ মুচুকুন্দ। মোৰ হৃদয়ৰ ধন অশেষ করুণা প্রভু অথমর প্রতি জন্মা জন্মান্তরে অজন্তর অন্তব রাতুল শরণ আহারাদি আহাবসা প্রভুর শরণাতে জানাও প্রণিপাত। ওঠা ৰাজন, শুনা অলপতে মিলন ঘটিব তোমালোকৰ জ্যেষ্ঠ পুত্ৰ অম্বৰীশৰ সমে। বৰ্তমান অম্বৰীশৰ 12 বছৰ অজ্ঞাত বাসৰ পৰিছে সমাপ্তি। সকলো মিলি যাত্ৰা কৰিবা অযোধ্যাৰ অভিমুখে। যথা সময়ত স্থান দিম তোমাক বৈকুণ্ঠ ধামে। হে প্রভু কারাকার কৃপাতে থাকে যেন চিরদিন মতি আপনারি অভয় পদ। তথাস্তু। দাদা দাদা বনেও বনেও পিতা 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 আই আই ভাই মুচুকুন্দ রাধে আজি আজি মোৰ ৰাতি আনন্দৰ দিন। পিতা সকলোকে পাইছো ঘূৰাই। পিতা মহারাজ মহারাজ মন্ত্ৰীদেৱ সেনাপতি তোমালোক ইয়াত? মহারাজ আমার প্রণিপাত করিব গ্রহণ। মহারাজ আপোনাক অযোধ্যালৈ নিবলৈ আহিছো আমি। বলক মহারাজ অযোধ্যাৰ ৰাজ সিংহাসন পুনৰ কৰকগৈ গ্ৰহণ। মহারাজ গান্ধাৰ আৰু লৱণে অযোধ্যা হস্তগত কৰি প্ৰজাৰ মাজত কৰিছে অত্যাচাৰ। গতিকে বলক মহারাজ দমন কৰি গান্ধাৰ আৰু লৱণক অযোধ্যাত শান্তি পুনৰ আনুগৈ ঘূৰাই। মন্ত্ৰীদেৱ সেনাপতি মহারাজ অৱশ্যেই যাত্ৰা কৰিম সকলোতে আমি অযোধ্যা অভিমুখে। গান্ধাৰ লৱণক কৰি দমন শান্তি ভূমিত পৰিণত কৰিম অযোধ্যা। বলা বলা বাসা পিতা বলা রানী বলা মন্ত্ৰীদেৱ সেনাপতি যাত্ৰা কৰো সকলোতে আমি অযোধ্যা অভিমুখে। সেনাপতি পৰাজয় ধ্বনি। জয় মহারাজ মান্ধাতার, জয় জয় মহারাজ মান্ধাতার, জয় জয় অযোধ্যাপুরা, জয় জয় জয়। মহানন্দে
চলি যাই মানহা তাহারা জন সঙ্গে চলে পুত্ৰ ভাৰিজা আনন্দিত মন সত্য নহ'ব সীমা কেনে দেখা সৰ্বজন কৰি গুজতন সেৱা সত্য চৰণ গীত ৰাগ কল্যাণ খৰমান জয় জয় নাৰায়ণ পুনব্ৰহ্মণা তন পুনব্ৰহ্মণা তন যেবে সবে চৰণ তোমাৰ যেবে সবে চৰণ তোমাৰ তজুগুণে নাম স্মৰি দুৰ্গুণ সংসাৰতনি হৰিহে তজুগুণে নাম স্মৰি দুৰ্গুণ সংসাৰতনি তজুপদে গানে তজুপদে গৌ কবু